ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ জেনেৰেল মেথছৰ টেকনিকেলি চেপ্টাৰটো আমি কৰি আছিলোঁ তাৰে এক্সাৰচাইজ 8.2 আজি আৰম্ভ কৰিম 8.2 এক নম্বৰটো কৈছে যে এভালুৱেট দ্য ফলোইং ইয়াৰ আমি মানকেইটা উলিয়াব লাগে এইকেইটা উলিয়াবলৈ যাওঁতে তোমালোকৰ কি হ'ব যিখন তোমালোকৰ তালিকা দিয়া আছে sin 30 cos 30 sin 0 ডিগ্ৰী যিখন তালিকা তোমালোকে মুখস্থ কৰি ল'বা ভালকৈ পৰীক্ষাৰ কাৰণে পৰীক্ষাটো মই চাই লিখিবলৈ নিদিয়ে গতিকে দি নিদিয়ে তোমালোকে মনত ৰাখিবই লাগিব গতিকে তোমালোকে প্ৰেক্টিছ কৰিব পাৰিবা গতিকে কিমান আছে তোমালোকৰ sin 60 √3/2 আৰু √3/2 আৰু sin 30 half sin 30 half √3 ইনটু কৰিলে 3 2 into 2 4 গতিকে 1/4 আমি যদি এইটো লসাগু লওঁ 4 into 4 LCM ল'লে 3 plus 1 this 4/4 equal to 1 এতিয়া কুৱেশ্যন নম্বৰ 2 টো আছে আমাৰ কি 2 tan square 45 degree plus cos square 30 degree sin square 60 degree 2 tan 45 degree 1 গতিকে x square cos square 30 degree cos square 30 degree √3/2 whole square আৰু sin 60 একে আমাৰ √3/2 whole square এটো মিলি আছে অলৰেডি ক্যান্সেলিং গুছি গল গতিকে আমাৰ 1 স্কয়ার মানে 1 2 into 1 2 অলৰেডি আমাৰ দুটা কোৱেশ্চন হৈ গল আমি কোৱেশ্চন নম্বৰ 3 যাম 3 নম্বৰ কোৱেশ্চনটো তোমালোকৰ কি দিয়া আছে cos 45 degree divided sec 30 degree plus cosec 30 degree cos 45 degree তোমালোকৰ কিমান আছে 1/√2 sec 30 degree আছে তোমালোকৰ 2/√3 plus 2 গতিকে কিমান থাকিব আমাৰ 1/√2 এটো থাকিব √3 2 plus √3 গতিকে আমাৰ এটো গুছি আহিব 1/√2 into √3 টো পলে যাব গতিকে কিমান থাকিলে আমাৰ 2 plus এটো 2 এটা হ'ব 2 plus 2√3 গতিকে তোমালোকৰ কিমান আহিলে এটো √3 into 1 √3 এটো কিমান পালো আমি √2 ব্ৰেকেট 2 plus 2√3 তোমালোকে পৰীক্ষাত এই ৰখত ৰাখিবও পাৰা তোমালোকে ইচ্ছা কৰিলে তাৰ পিছত মই কিন্তু তলৰ ষ্টেপ তুলে কমপ্লিট কৰিম তোমালোকৰ কি আছে √2 এটা কমন লম 2√2 আৰু √3 টো আগফালে লিখিম √3 আমাক অংক কৰিব সুবিধাৰ কাৰণে বা 1 plus √3 লিখি তোমালোকে অংকটো কৰিব পাৰা ঠিক আছে এতিয়া তোমালোকৰ আহিলে √3 আমি কৰিম সেপাৰেশন লাইন্স তো আমাৰ √2 এটা আছে √2 টো ক্যান্সেলিং কৰিব লাগে তলৰ ওপৰ দিলো আৰু এটো ষ্টেপও আমি কৰিম ৰেশন লাইন্স গতিকে √3 plus 1 প্লাস থাকিলে আমি কি দিব লাগে তোমালোকে জানাই মাইনাস মাইনাস থাকিলে প্লাস প্লাস থাকিলে মাইনাস পৰিমেয়কৰণ কৰা বুলি কয় এটো বা ৰেশন লাইন্স √3 minus √2 √6 গতিকে এটো কেন পালো আমি √3 minus 1 2 into √2 2 2 এলে 2 into 2 4 এটো a plus b a minus b a square minus b square গতিকে √2 whole square 1 square আমাৰ এটো পালো এটো কেন পাম আমি √6 আমাৰ √3 minus 1 এ থাকিব গতিকে এটো কিমান পালে 4 √3 স্কয়ার কৰিলে কিমান 3 minus 1 √6 √3 minus 1 4 3 minus 1 2 কিমান পালো আমি এটো আমি মাল্টিপ্লাই কৰি দিব পাৰো 18 minus √6 পা আমি 18 টো বাই কৰিলে কিমান হ'ব 3√2√6/8 আমি এনেকৈ লিখিব পাৰো এনেকৈ ৰাখিব পাৰো ইয়াৰ পিছত তোমালোকৰ যাম মই কোৱেশ্চন নম্বৰ 4 কোৱেশ্চন নম্বৰ 4 টো চাবা তোমালোকে কোৱেশ্চন নম্বৰ 4 টো কি কৈছে sin 30 degree tan 45 degree cosec 60 degree sec 30 degree cos 60 degree cot 45 degree sin 30 degree 1/2 tan 45 degree 1 আৰু cosec 2/√3 আমাৰ sec 30 2/√3 cos 60 1/2
আৰু cot 45 1 আমি এটা অঙ্কখিনি কৰিম এই আমি প্ৰথমতে এই পাৰ্টটো কৰি লম আমাৰ এই পাৰ্টটো আমি এলচিএম লৈ লম যেটো হেৰি আছে গতিকে 2 * 1 2 2 + 1 3 আমি ডাইৰেক্ট লিখিম 3/2 লিখিব পাৰো 2√3 বা তোমালোকে এজ এ হলেও কৰিব পাৰা বা আমি এইভাবেও কৰিব পাৰো এইটো পাৰ্টটো একে তোমালোকৰ এই পাৰ্টটো আমি কৰি লম গতিকে 2/√3 প্লাস কিমান লব আমাৰ 3/2 এতিয়া আমি এইটো এলচিএম লম 4 স্টেপ হ'ব 2√3 2√3 টো কৰিলে কিমান হ'ব 3√3 আৰু এইটো √3 গল 2 থাকিলে 2 * 4 একেদৰে সেম মেথড 2√3 4 plus 3√3 4 step 1 2 3 4 মই কৈ আহিছো আগত ফাৰ্স্ট দুটা স্টেপ লিখিব লাগে এটো সদায় মনত ৰাখিবা শৰ্ট আৰু তলৰটো কি হৈ যাব উল্টাৰ 4 plus 3√3 this cancel 3√3 minus 4 4 plus 3√3 এতিয়া তোমালোকে এইটো স্টেপটো তোমালোকে ৰাখিব পাৰা মই কিন্তু ইয়াত নেৰাখো মই ৰেশনালাইজ কৰি দিম ৰেশনালাইজ কৰিলে তোমালোকৰ কি হ'বগৈ আনসাৰটো ৰেশনালাইজ কৰি লম এইটো তেতিয়া ফ্ৰণ্টলৈ আনিলে আমাৰ সুবিধা হ'ব 4 আমি কি লিখিম 3√3 plus 4 এইটো স্টেপ মই কৰিম এটা ওপৰত আমাৰ স্টেপটো আছিল 3√3 minus 4 আৰু 3√3 plus 4 গতিকে আমি কি কৰিম 3√3 plus 4 3√3 minus 4 3√3 minus 4 whole square গতিকে তোমালোকৰ প্লাস মাইনাস টা দিলে এটা দুটা হৈ গল গতিকে a minus b whole square আইডেন্টিটি তলত a plus b a minus b আইডেন্টিটি a plus b a minus a square minus b square a minus b whole square identity a square minus 2 4 square a minus b whole square to a square le 3 square মানে 9√3 square 3 গটিকে আমাৰ কিমান আহিলে তো 27 আমাৰ 2 into 3 6 6 into 4 24 16 27 আহিব তোমালোকৰ 4 square মানে 16 গটি 27 plus 16 কিমান আহিলে তোমালোকৰ 43 24√3 আৰু এটো তোমালোকৰ মাইনাস কৰিলে কিমান হ'ব 11 গটিকে আমাৰ এটো হৈ গল ইয়াৰ পিছত তোমালোকৰ মই কোৱেশ্চন নম্বৰ 5 টো আৰম্ভ কৰিম চাবা 5 টো কি আছে তোমালোকৰ 5 cos square 60 degree 5 cos square 60 degree 4 sec square 30 degree minus 10 square 45 degree sin square 30 degree plus cos square 30 degree cos 60 degree 1/2 whole square plus 4 into 2/3 sec 30 degree square আছে square লিখিম 10 45 degree 1 square square বিলাক তোমালোকে বহাই যাবা ভ্যালু বিলাক বহাই গৈ থাকিলে হ'ল square থাকিলে square cube থাকিলে cube এটো আমি ভ্যালুখিনি বহাই লম কষ্টৰে তোমালোকে যদি এই পৰীক্ষাতে এইটো স্টেপ কৰা ইয়াটো স্টেপ বাই স্টেপ আজিকালি নম্বৰ দিয়ে তোমালোকে এই স্টেপটো কোৱেশ্চন নাম যদি 3 থাকে তোমালোকে 1 পাই যাবা গতিকে তোমালোকে যিমান পাৰা পৰীক্ষাত এই স্টেপ বিলাক স্টেপ বাই স্টেপটো কৰিবলৈ চাবা তোমালোকে পৰীক্ষাত কিন্তু ইয়াত যদি 3 থাকে তোমালোকে এটা কৰিলে 1 স্টেপ পাবা আগত 2 টো এক্সট্ৰাকে বাঢ়ি গৈ থাকিব এটা লক্ষ্য কৰিবা গতিকে নোৱাৰো বুলি এইটো নাইবা পৰীক্ষাত যিমান পাৰা ইমান লক্ষ্য কৰিবা গতিকে 5 into 1/2 মানে 1/4 plus 2 square মানে 4 4 into 4 16 √3 square কৰিলে আমাৰ 3 গতিকে 1 square 1 গতিকে 5 into 4 5 into 1 আমি একেলগতে স্টেপটো কৰিম এটো কি 5 সুবিধা হ'ব গতিকে 1 by আমাৰ কিমান আহিব 4 আৰু 3 স্কয়াৰ কৰিলে আমাৰ কিমান আহিব 3 2 স্কয়াৰ 4 এতিয়া আমি এলসিএম লম তলত ললো আমি 4 গতিকে 1 plus 3 পালো তলত আমাৰ কিমান পাম 12 পালে কিমান হ'ব তোমালোকৰ 5 into 3 4 এ গলে 3 হ'ব 3 into 5 15 4 আহিলে 4 এ 16 64
আৰু 12 1 of 12 গতিকে আমি এটা প্লাছ মাইনাছ কৰি ল'ম প্লাছ মাইনাছ কৰিলে কিমান পাম আমি 67 ডিভাইডেড 12 আৰু তলত পালোঁ 4/4 দিছ ইকুৱেল টু 67/12 ইনটু 4/4 দিছ ইকুৱেল টু 1 গতিকে 67 আমি কিমান পালোঁ এইটো আনচাৰটো তাৰপিছত তোমালোকৰ আকৌ এবাৰ নতুনকৈ দিছে এইটো আগৰ কিতাপখনত নাই তোমালোকৰ এইটো কুৱেশ্যনটো পুৰণা কিতাপখন নতুনকৈ সংযোজন কৰিছে এবাৰ এইটো কুৱেশ্যনটো হৈছে কি তোমালোকৰ cosec 30 ডিগ্ৰী cosec 60 ডিগ্ৰী cosec 90 ডিগ্ৰী this is equal to তোমালোকৰ sec 0 ডিগ্ৰী sec 30 ডিগ্ৰী plus 60 ডিগ্ৰী ভ্যালুখিনি বহাই দিম ইয়াৰ ভ্যালু তোমালোকৰ 2 চাৰ্টখন চাই বহাই যাবা 2 plus 2/3 plus 1 sec 0 ডিগ্ৰী ভ্যালু 1 ইয়াৰ ভ্যালু আমাৰ 2/3 ইয়াৰ ভ্যালু কিমান 60 ডিগ্ৰী 2 গতিকে দেখিলা তোমালোকে উল্টা পুল্টা হৈ আছে 2 ইয়াৰ আছে 1 সব প্লাছত আছে যেহেতু আমি গতিকে এজ এ হোল এটো দিছ ইকুৱেল টু দিছ কেনসেল দিছ ইকুৱেল টু 1 আমি পিছত এলসিএম লৈ আমি কৰিব নালাগে ঠিক আছে তোমালোকৰ ইয়াৰ কোৱেশ্চন নম্বৰ 1 টো আমি কৰিলো ইয়াৰ পিছত তোমালোকৰ আকৌ পিছৰ অংকখিনি লৈ মই আকৌ তোমালোকৰ মাজত উপস্থিত হ'ম